নমস্কাৰ আৰু স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ জ্ঞানলৈ। আজিৰ ভিডিঅ'টোত এটা সূচকৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি প্ৰশ্ন এটা পাইছোঁ। এই প্ৰশ্নটো সকলোৰ লগতে শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ইফ 9 raised to the power 2 minus x equals to 3, what is the value of x? যদি 9 ঘাত 2 বিয়োগ x হয় আৰু ই 3 সমান হয় তেতিয়াহ'লে xৰ মান কিমান হ'ব আমি উলিয়াব লাগে। তো বলক আমি এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি উলিয়াওঁ। 9 raised to the power 2 minus x, ইয়াক আমি লিখি লওঁ প্ৰথমতে 9 raised to the power 2 minus x equals to 3 এনেকৈ দি থোৱা আছে। এতিয়া আমি কি কৰিম চোৱা, ইয়াত যদি আমি এই 9টোৰ যদি আমি ভাগে ভাগে ভাঙি দিওঁ, ঘাতটো লৈ যাওঁ, তেতিয়া এইটো কি হ'ব 9 raised to the power 2 into 9 raised to the power minus x আৰু এইফালে হৈ যাব 3। এতিয়া যদি আমি মাইনাছ ঋণাত্মক যিটো ঘাত আছে, ঋণাত্মক ঘাত থকাটোক যদি আমি অন্য এটা ৰূপত লিখোঁ, ধনাত্মক ঘাত হিচাপে প্ৰকাশ কৰোঁ, তেতিয়া 1/9 to the power কি হৈ যাব x হৈ যাব, ইকুৱেলছ টু কিমান পালোঁ 3 পালোঁ। এতিয়া ইয়াত যদি আমি চাওঁ তেতিয়া আমি দেখা পাম এই 9টোক আমি 3 স্কুৱেৰ হিচাপে লিখিব পাৰোঁ আৰু ওপৰত স্কুৱেৰ আছে। ঠিক সেনেকৈ এই ডিভাইড হৈ থকাটো যদি সমান চিন পাৰ কৰি লৈ যাওঁ, তেতিয়া ইয়াত থাকিব 1 ইকুৱেলছ টু 3 ইনটু 9 raised to the power x। ডিভিজৰটো গৈ পেলাই সমান চিনৰ ইটো ছাইডত কি হৈ যাব মাল্টিপ্লায়াৰ হৈ যায়, অৰ্থাৎ পূৰণ হৈ যাব। এতিয়া আমি কি পালোঁ ইয়াত চোৱা, 3 to the power আমি 4 পাই গ'লোঁ ইনটু 1, চ' যেনেকৈ আছে থাকক। 3 to the power কি আছে, এইটোক আমি ভাঙি ল'ম 3 স্কুৱেৰ, ওপৰত পাৱাৰ আহি যাব x। চ' আমি এইখিনি পোৱাৰ পিছত আমাৰ অংকটো কেনেকৈ হ'ব, 3 to the power 4 ইকুৱেলছ টু 3 to the power, ইয়াত আছে 1, এইটো পাৱাৰ আছে 1 আৰু এইটো কি হৈ যাব 3 to the power টুৱাইছ x বা 2 times x। এতিয়া আমাৰ বেছবিলাক ছেম কৰি ল'লোঁ, মই বেছ ছেম কৰি লোৱাৰ লগে লগে ইয়াত আমি পাই গ'লোঁ 3 to the power 4 ইকুৱেলছ টু 3 to the power 1 plus 2 times x। আমি আগতে এটা সূত্ৰ পাইছোঁ, a to the power m into a to the power n ইকুৱেলছ টু a to the power m plus n। এইটো আমি সূচকৰ বিধি পাইছিলোঁ আগতে, চ' এইটো ইউজ কৰি পেলাই ইয়াত বনালোঁ। ঠিক এনেকৈ এই ওপৰত যে মই কি কৰিছোঁ চোৱা, মই কৈ দিব লাগিছিলে a to the power minus m মানে কি 1/a to the power m, এইটো আমি এনেকুৱা সূত্ৰ এটাও পাইছিলোঁ। চ' এই ইয়াত যে আমি চেঞ্জ যিটো কৰিলোঁ এইটো ইয়াৰ আধাৰত কৰিছোঁ। ঠিক সেনেকৈ ইয়াত পাইছোঁ a to the power m whole to the power n, তাৰমানে a to the power m into n, এইটো এটা সূত্ৰ পাইছোঁ। চ' এনেকৈ আমি কৰি গৈ আছিলোঁ। এতিয়া আমি দেখা পাইছোঁ যে 3 raised to the power 4 সমান কি হৈছে 3 1 প্লাছ, এইটো আমাৰ পাইছোঁৱেই। চ' আমি কম্পেয়াৰ কৰি লওঁ, এইটো দুয়োটাৰে বেছ যিহেতু সমান, গতিকে পাৱাৰ একে হ'লেহে কি হ'ব, ইহঁত সমান হ'ব। গতিকে আমি ইয়াত লিখিব পাৰোঁ এতেকে 4 ইকুৱেলছ টু আমি লিখিব পাৰোঁ 1 প্লাছ 2 times x। এতিয়া আমি কি পালোঁ চোৱা, যদি আমি চাওঁ 4 এই 1টো যদি এইফালে আহে -1 হৈ যাব, ইকুৱেলছ টু 2 times x। ইয়াকে আমি এনেকৈ নিলিখি 2 times x ইকুৱেলছ টু 4 minus 1 মানে 1 লিখি 3 লিখিব পাৰোঁ। চ' আমাৰ পাই গ'লোঁ 2 times x ইকুৱেলছ টু 3। চ' আমাৰ x ইকুৱেলছ টু কিমান হ'ব 3/2 হ'ব। এনেকৈ আমি ইয়াৰ ভেলুটো উলিয়াব পাৰোঁ। তো আশা কৰোঁ তোমালোকে এইটো বুজি পাইছা।